আপনালোকে আমাৰ মিডিয়া বন্ধুসকলে সবে জানে যে আমাৰ ইয়াত খেতি কৰি খোৱা অঞ্চল, গোটেইখিনি মানুহ আমি খেতি কৰিয়ে ভাত খাই থাকো, খেতি কৰিয়ে খাওঁ। এইখিনি পথাৰতে আমি যেনেকে চলি আছো তেনেকে চলি থাকিব বিচাৰো। কিন্তু আজি কিছুদিনৰ পৰা যে স্মাৰ্ট চিটি আমাৰ ইয়াতে মানে স্থাপন কৰা এটা তেখেতসকলে বিচাৰিছে, আৰু আমি ভাবো যে স্মাৰ্ট চিটিটো আমাৰ কোনোপধ্যে কাম্য নহয়। চেতালা চিটি স্মাৰ্ট চিটি তো আমাৰ ইয়াত কোনোপধ্যে কাম্য নহয়, কাৰণ আমি সৰুৰ পৰাই আমাৰ আটা পিতাহঁতৰ দিনৰ পৰাই আমি গাঁৱতে বাস কৰি আছো আৰু আমি গাঁৱতে থাকিব বিচাৰো। আমাক চিটি নালাগে, চিটি কোনোপধ্যে নালাগে। আপোনালোকে জানেই ইতিমধ্যে আমাৰ হাজাৰ হাজাৰ বিঘা মাটি ফৰলেন আনি ইতিমধ্যে ফৰলেনে গোটেই মাটিবিলাক আমাৰ ধ্বংস কৰিলে, ঘৰ বাৰী ধ্বংস কৰিলে। তাৰপিছত এতিয়া স্মাৰ্ট চিটি আনি চেটেলাইট চিটি আনি আৰু আমাৰ মাটিবিলাক ধ্বংস কৰা যি পৰিকল্পনা কৰিছে, এইটো আমি বিজেপি চৰকাৰক আমি ঠিক কৰাই দিছোঁ। আৰু সমষ্টিৰ বিধায়ক এজন, আচৰিত কথা, আচৰিত লাগে যে এজন সমষ্টিৰ বিধায়কে সমষ্টিবাসীক কেনেকৈ সুৰক্ষিত দিব লাগে সেইটো তেখেতে আজিলৈকে নাজানিলে। সমষ্টিবাসীৰ যি পৰাগবাৰী সমষ্টিৰ ৰাইজে খেতি কৰি ভাত খাই তেখেতে জানে, তাৰপিছতো তেখেতে ফৰলেন আনি মাত্ৰ কিছু দালালৰ হাত লৈ এই ফৰলেন আনিলে, মাত্ৰ কিছু দালালৰ হাতত লৈ স্মাৰ্ট চিটি আনিলে। আপোনালোকে নিশ্চয় এটা কথাও জানে, যেতিয়া ফৰলেন আহিছিল আমাক ৰাইজক এছ ডি চি অফিচলৈ মাতিছিল, সেই তেতিয়া মাতোঁতে মাত্ৰ আমাৰ কেইজন মানুহে মিটিঙলৈ মতা হৈছিল। কিন্তু হেমন্ত ঠাকুৰীয়াৰ বিধায়ক মহোদয়ৰ হাজাৰজন শজন দালাল গৈ উপস্থিত হৈ মানে ফৰলেন লাগে বুলি কৈ ফৰলেন লৈ গ'ল। আমাৰ মানুহ ভাবিছিল যে ফৰলেন হ'লে আমাৰ ৰাইজৰ কিবা উন্নতি হ'ব, কিন্তু ইতিমধ্যে আমি গম পাই গ'লোঁ যে পাৰ আছে আমাক কি কৰিলে, ফৰলেনে কি কৰিলে। আকৌ এইবাৰ আহিছে স্মাৰ্ট চিটি, ফৰলেন যাওঁতে আমি গম পাইছোঁ যে নিশ্চয় ইয়াতে যে মন্ত্ৰী বিধায়কসকলে বিভিন্ন জেগাতে মাটি কিনিছে, এইবিলাকতো এনেই পেলাই নথয়, ইয়াতে নিশ্চয় ইয়াত ডাঙৰ ডাঙৰ অট্টালিকা বনাব। চিটিটো কোনোপধ্যে আমাক নেলাগে। আমি অংশগ্ৰহণ কৰিছোঁ এইবাবেই যে আমি আমাৰ মাটি, আমাৰ খেতি, আমাৰ যি খেতি আমাক লাগিব, কাৰণ আমি ইয়াৰ পৰা গ'লে আমি ক'ত থাকিম। স্মাৰ্ট চিটিখন জৰুৰী হয়, কিন্তু আমাৰ বাবে জৰুৰী নহয়, তেখেতসকলৰ বাবেহে জৰুৰী। গতিকে আমাক যিকোনো উপায়ে আমি যাতে ইয়াৰ পৰা যাব নালাগে, আমাৰ খেতি মাটি নিজৰ খেতি মাটি হৈ থাকিব, আমাৰ খেতি আমাৰ খেতি হৈ থাকিব। তাৰ কাৰণে আমি চৰকাৰক ইয়াৰ পৰাই অনুৰোধ জনাইছোঁ যে তেখেতসকলে যাতে এই সকলোবিলাক কথা মানে সিদ্ধান্তবিলাক বাতিল কৰি আমাৰ সকলোবিলাক আমাক ঘূৰাই দিয়ে। আমাৰ মানসিকভাৱে আমি সকলোৱে এতিয়া মানে বিৱস্ত হৈ পৰিছোঁ, আমাৰ মানসিকভাৱে অশান্তিত মানে ভুগি আছোঁ। গতিকে সেই অশান্তি গুচাই আমাক শান্তিত থাকিবলৈ দিয়ক, কাৰণ আমি খেতি কৰিয়ে খাই আছো, আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত আছে। আমিতো আকৌ ডাঙৰ একো হ'ব নোৱাৰিলোঁ, কিন্তু আমাৰ ভৱিষ্যত আছে যে ল'ৰা এটা ভাল, ল'ৰা ছোৱালী এটা ভাল কৰিম বুলি। কিন্তু আমাৰ এইবিলাক খেতিয়ে যদি লৈ যায় আমি কি কৰি সেই কৰি, অকণমান আমাৰ টাইমত খেতিৰ ধান বিক্ৰী কৰি হ'লেও আমি পোহপাল দিছিলোঁ আমাৰ পৰিয়ালটো, কিন্তু এতিয়া বৰ্তমান আমাৰ কি হ'ব, চুইমিং পুল নালাগে আমাক, কাৰণ আমি ইমান আমাৰ টকা পইচা থকা মানুহ নহয়। আমি খেতি কৰি কোনো মতে আমাৰ পেটটো ভৰাই আছিলোঁ আৰু খেতিৰ ধানেৰে। কিন্তু এতিয়া স্মাৰ্ট চিটি যিহেতু আনিব বিচাৰিছে আমাৰ বহুত অসুবিধা হ'ব, আমি জীয়াই জীয়াই মৰাৰ দৰে হৈছো এতিয়া, গতিকে আমাক স্মাৰ্ট চিটি নালাগে। আমাৰ স্থানীয় বিধায়ক হেমন্ত ঠাকুৰীয়া দেৱৰ লগত আমি আলোচনাত বহিছিলোঁ আৰু তেখেতে আমাক আশ্বাস দিছিল যে ৰাইজে যদি নিবিচাৰে স্মাৰ্ট চিটি তেখেতে কেঞ্চেল কৰিব। তো তেখেতক আমি বিনম্ৰতাৰে আজি মাতিছোঁ, নিশ্চয় তেখেতে আহা ইতানো যথেষ্ট সময় আছে, প্ৰাকৃতিক দুৰ্যোগ হয়তো বৰষুণ গেল তেখেতে ক'ৰবাত ফাঁচিও থাকিব পাৰে, নিশ্চয় আহিব বুলি ইতানো আশা কৰিছোঁ আমি। তেখেতৰ লগত আমি বিতংভাৱে ৰাইজে আলোচনা কৰাৰ কাৰণে আজি গোটেইখিনি মানুহ আমি গোট খাইছোঁ। এই ক্ষেত্ৰত স্মাৰ্ট চিটিৰ ক্ষেত্ৰত মই ক'ব বিচাৰোঁ কি, আমাৰ কৃষিভূমি, আমি কৃষিজীৱী মানুহ, অসমখন বা ভাৰতবৰ্ষখন উন্নতি হ'ব লাগিলে কৃষি অবিহনে উন্নতি হ'ব নোৱাৰে, আপোনালোকে নিজে জানে, আটাইয়ে জানে। গতিকে কৃষি প্ৰধান এটা অঞ্চল, কালি আহি কিনে তেখেতে যদি স্মাৰ্ট চিটিৰ কথা ভাবে, কিবা চুইমিং পুলৰ কথা ভাবে, আমাৰ সেইবিলাকৰ কাণ্ডজ্ঞান নাই। আমাৰ মানুহ কৃষিজীৱী, সদায় কৃষিৰ লগত তুলনা কৰি খাই আছে আৰু কৃষি অবিহনে আমাৰ মানুহ লগন পৰিব, সঁচা কথা। গতিকে আজি আপোনালোকে চাওক, গুৱাহাটীখন এজাক বৰষুণত বানপানী হৈ যায়। আজি কিছুদিন আগতে বাচ্চা এটা দেউতাকৰ হাতৰ পৰা পৰি কিনে নালত তিনিদিন না চাৰিদিনক লেগি ওলাব পৰা নাছিল এখন চৰকাৰে।
চিন্তা করব মৃত্যুর মুখত পড়ছে একটা বাচ্চা, সেই বাচ্চাটা এজন সরু মানুষ হওয়ার কারণে একো ক্ষতি নয়, কিন্তু মিনিষ্টার এটার যদি হলে সেই বাচ্চাটা কি দুর্ভাগ্যজনক কথা ভাবক। আর কালি যদি এটা আনি কিনে সেই পরিস্থিতি করবা খুঁজে, আজি আপনার গুহীখানে উন্নতি করবা পারা নাই, গুহীখানে কি একজাক বরষুণ গেলে বানপানী হয় আপনার নিজেও দেখা পাই আছে, গতি উন্নতিখান গুহীখান প্রথম করা, তারপর আমি চিন্তা করি স্মার্ট সিটি দিয়ার কারণে আমি রাইজে এনে দিম, যদি সচাকে উন্নতি করবা পারে, সচাকে যদি আমার কৃষি ভূমি নলাকে যদি তেখেতসকলে বহুত রিজার্ভর মাটি আছে, তো আপনার নিজেও জানে বহুত রিজার্ভ আছে, সেই রিজার্ভত কোনো খেতি বাতি নহয়, সেই রিজার্ভখনক নাপ তেখেতে। যে কোনো খবরের বাবে যোগাযোগ করক 7099017330 অথবা 7099017990 নম্বরত।